আজি মই মোৰ মনে স্বীকাৰ কৰি লোৱা এক প্ৰকৃত সত্যৰ বিষয়ে আপোনালোকক ক'বলৈ আহিছোঁ আৰু আপোনালোকক আমাৰ চেনেললৈ স্বাগতম জনাইছোঁ মই আজি ক'ব বিচৰা কথাটো হ'ল মই এজন সংগীক নিজৰ কৰি ল'লোঁ সংগী মানে আপোনালোকে বুজিছেই সংগী মানে লগৰীয়া বা সহচৰ আমি গোটেই মানৱ জাতি জীৱ জন্তু পশু পক্ষী সকলোৱে সংগ বিচাৰোঁ সংগ নহ'লে আমি অকলশৰীয়া হ'ম আমাক সংগ লাগিবই সমাজ লাগিবই সংগ আমি নিজে নিৰ্বাচন কৰি ল'ব পাৰিব লাগিব মই মোৰ তেনে এজন সংগৰ কথা আপোনালোকক কৈ আছোঁ আমি সকলোৱে কওঁ সৎসংগই উদ্ধাৰ কৰে অসৎসংগই ডুবাই আজি আমি পৃথিৱীত দেখিছোঁ প্ৰায়বিলাক লোকেই অসৎ সংগৰ প্ৰভাৱ কৰি প্ৰায় অসৎকাম কৰিছে ল'ৰা ছোৱালীকে ধৰো ধৰি বৃদ্ধ বৃদ্ধ বৃদ্ধাকে ধৰি সকলোৱে আজি কি কৰিছে অপকৰ্ম দুৰ্নীতিত লিপ্ত হৈছে কিয় কিয় এই মানৱ মনৰ পৰিৱৰ্তন হৈছে আমি আমাৰ এই পৰিৱৰ্তিত মনটোক ঠিক কৰিব নোৱাৰোঁনে আমিতো দেখিছোঁ আমি সময়ে সময়ে প্ৰত্যায়ণাৰ সন্মুখীন হৈছোঁ কোনোবাই আমাক প্ৰৱঞ্চনা কৰিছে আৰু কোনোবাই আমাক কি কৰিছে আমাৰ পৰা আমাৰ সম্পত্তিয়ে কাঢ়ি লৈ গৈছে আমাৰ হাতত একোৱেই নাই আমাৰ এই যিকণ সময় পাইছোঁ জীৱনত সেই সময়কণ ক্ষণস্থায়ী আৰু সম্পত্তিবোৰো নিজৰ নহয় আজি আছে কালিলৈ নাই গতিকে এই ক্ষণস্থায়ী সময়তে আমি নানা দূৰ দূৰদশাৰ সন্মুখীন হৈছোঁ আমাৰ আপোনসকলেই আমাক এনেকুৱা কৰিছে সম্বন্ধীয়সকলে কৰিছে সম্পৰ্কীয়সকলে কৰিছে ককাই বাই বাই ভনী ছাৰ মিস্ত্ৰীৰ মাজত সম্পৰ্কত ঘূণে ধৰিছে এইবিলাক কিহৰ পৰা হৈছে আমি জানিছোঁ কলি যুগ ঘূৰ কলিকাল এনেকুৱা হ'বই কিন্তু এতিয়া তেনেহ'লে আমি তেওঁলোকক সদায়েই আমি নিজৰ বুলি ভাবিমনে নাভাবোঁ হয় আমি তেওঁলোকৰ প্ৰতি আমাৰ কৰ্তব্য আছে কৰি যাম কিন্তু একেবাৰে আমাৰ আপোন কোন সেই আপোনজনক আজি মই মোৰ মনেৰে যি কয় শুদ্ধ বুলি কয় মই বাচি উলিয়াইছোঁ সেই আপোনজনৰ লগত মই বন্ধুত্ব গঢ়িব পাৰোঁ তেওঁ মোৰ আপোন তেওঁ মোৰ সেই এজনেই মোৰ তেওঁৰ ওপৰত মোৰ সম্পূৰ্ণ ভৰসা তেওঁৰ ওপৰত মোৰ সম্পূৰ্ণ আশা যিকোনো পৰিস্থিতিত তেওঁৱেই মোক উদ্ধাৰ কৰিব মই তেওঁক সম্পূৰ্ণ বিশ্বাস কৰোঁ তেওঁৰ ওপৰত মোৰ সম্পূৰ্ণ নিশ্চয়তা আছে কিন্তু এইখিনিতে এটা কথা তেওঁক মই দেখা নাই দূৰত থাকিও যেন তেওঁ মোৰ ওচৰত আছে মোক মৰম কৰিছে স্নেহ পাই দিছে আৰু মই মোৰ ভাল পোৱাবোৰ তেওঁলৈ দলিয়াই দিছোঁ সেই আমি নেদেখাজনক গোটেই বিশ্ব ব্ৰহ্মাণ্ডৰ মানুহে তেওঁক ভাল পায় যিসকল আস্তিক সেইসকলে তেওঁক মানে পৃথিৱীৰ বৃহৎ ধৰ্ম হিন্দু ধৰ্মই হওক ইছলাম ধৰ্মই হওক খ্ৰীষ্টান ধৰ্মই হওক বা ইহুদী ধৰ্মই সেই নেদেখাজনক কি কৰে প্ৰণাম কৰে তেওঁৰ গুণ গান গায় তেওঁক স্মৰণ কৰে বিশ্ব ব্ৰহ্মাণ্ডত তেওঁৰ অস্তিত্ব আছে আমি তেওঁক চকুৰে কোনেও দেখা নাই কিন্তু আমি দেখোঁ প্ৰকৃতিৰ মনোমোহা ৰূপত ফুলৰ সৌন্দৰ্যত আকাশৰ বিশালতাত সাগৰৰ ঢৌত নদীৰ কুলুকুলু ধন দমি তেওঁক অনুভৱ কৰোঁ আমি তেওঁক আমাৰ পৰা দূৰৈত আছে কিন্তু দূৰৈত থাকিও যেন আমি তেওঁ আমাৰ ওচৰত আছে তেওঁক আমি সৃষ্টিকৰ্তা পালনকৰ্তা আৰু সংসাৰকৰ্তাৰ ওপৰত আমি তেওঁক প্ৰাৰ্থনা কৰোঁ তেওঁ মোৰ আপোন তেওঁ মোৰ নিজৰ তেওঁক আমি আল্লাই কওঁ ভগৱানেই কওঁ গদেই কওঁ তেওঁ মোৰ আপোন তেওঁহে মোৰ নিজৰ তেওঁ মোৰ লগৰীয়া তেওঁ মোৰ সহযোগী কাৰণ তেওঁ মোৰ লগতেই থাকে মই মনেৰে ভবা কোৱা আৰু কৰ্মত প্ৰতিফলিত হোৱা সকলোবিলাকতে তেওঁক মই লগত পাওঁ কাৰণ তেওঁ মোক এই বিশ্বব্ৰহ্মাণ্ডলৈ পঠিয়াইছে মোৰ নিজৰ কাম কৰিবৰ কাৰণে নাটকখনত পাৰ্ট ল'বৰ কাৰণে মই এতিয়া নাটকত পাৰ্ট লৈ আছোঁ তেওঁৰ নিৰ্দেশত মই চব কাম কৰি আছোঁ তেওঁ মোক নথগে মই জানো পৰিস্থিতিয়ে সময়ে তেওঁক কেতিয়াও সলনি কৰিব নোৱাৰে কাৰণ যোগ যুগান্তৰ পৰা ধৰি ঈশ্বৰ সত্য আল্লাহ সত্য গধ সত্য বুলি আমি মানি আহিছোঁ ঈশ্বৰ মানে সত্য সত্যই হ'ল ঈশ্বৰ আমি জানো সত্যতা সত্যতাৰ নাওখন হিলিব কিন্তু সত নাওখন নুদুবে তেওঁ যিকোনো প্ৰকাৰে আমাক ৰক্ষা কৰিব তেওঁৰ পৰা মই সত্য জ্ঞান লাভ কৰিছোঁ সেই সত্য জ্ঞানটো মই আপোনালোকক কওঁনে মই তেওঁৰ পৰা লাভ কৰিছোঁ যে মই যিটো শৰীৰ লৈ আছোঁ এই শৰীৰটো বিনাশী শৰীৰটো পুৰিলে চাই হৈ যায় শৰীৰটো মাটিৰ লগত মিহলি হৈ যায় কিন্তু মই আত্মাটো শৰীৰৰ পৰা গুচি যাওঁ কাৰ ওচৰলৈ যাওঁ মোৰ পিতাৰ ওচৰলৈ য'ত সুদূৰত মোৰ পিতা আছে যাক মই বহুত ভাল পাওঁ আৰু তেওঁ মোৰ মৰমেৰে আঁকোৱালি লয় প্ৰত্যেক জন্মতে মই আহোঁ পৃথিৱীত মই ড্ৰামাত অংশগ্ৰহণ কৰোঁ আৰু মোৰ নাটকৰ পাৰ্ট শেষ হোৱাৰ লগে লগে মই গুচি যাওঁ তেওঁৰ কোলাত মই সোমাই পৰোঁ আমি কওঁ তেওঁক পৰম আত্মা বুলি পৰম আত্মা আত্মাৰ ওপৰত তেওঁৰ মোৰ পিতা হয় তেওঁ সত্য তেওঁৰ স্বত্ব ছায়া আমি পাই আছোঁ তেওঁৰ সংগ মই প্ৰতি মুহূৰ্ততে অনুভৱ কৰোঁ আমি যেতিয়া গীতা বা ভাগৱত পাঠ কৰোঁ তেতিয়া আমি সৎসংগ বুলি কওঁ সৎসংগ বহিছে অৰ্থাৎ সতৰ সংগ যিসকল ভাল তেওঁলোকৰ সংগ আৰু সত্যৰ সংগ আমি দুটা অৰ্থ ল'ব পাৰোঁ এক হ'ল সত্যৰ সংগ সত সৎসংগলৈ গ'লে আমি সত্যক লগ পাম কাক ঈশ্বৰক লগ পাম ঈশ্বৰ মানে সত্য আৰু সত্য সৎ লোকৰ সংগ সৎ লোকৰ সংগ সত্যৰ সংগ লৈ পেলাই আমি অলপদিন আমি নিজে খুব মানে নিজে খুব পবিত্ৰ মন বচন কৰ্ম সকলোতে পবিত্ৰ হৈ থাকোঁ কিন্তু আমি যদি এই সৎসঙৰ লগ প্ৰত্যেক দিনে ল'লোহেঁতেন তেতিয়া কি হ'লহেঁতেন আমি কিমান উৎস লৈ গ'লোহেঁতেন প্ৰত্যেক দিনে যদি আমি সেই সৎ সংগক স্মৰণ কৰিলোহেঁতেন তেতিয়া আমাৰ কিমান সুন্দৰ জীৱন হ'লহেঁতেন আমি খুব শান্তিৰে ভৰপূৰ হৈ ল'লোহেঁতেন কিন্তু আমি জানো সৎ সংগ ল'লে বা সত্যৰ সংগ ল'লে আমি শান্তি অনুভৱ কৰিম সুখ অনুভৱ কৰিম আনন্দ অনুভৱ কৰিম আমি জ্ঞান পাম যি জ্ঞান হ'ল অবিনাশী সেই অবিনাশী জ্ঞান তেওঁ আমাক দিয়ে যি জ্ঞান আত্মা পৰমাত্মাৰ জ্ঞান দিয়ে এই জ্ঞান লোৱাৰ পিছত আৰু মুখ দুখ কৰাৰ কোনো কাৰণ নাথাকে তেওঁ যি শক্তি দিয়ে যিবিলাক গুণ দিয়ে সেই গুণবোৰ আন্তৰিক মোৰ অন্তৰত সোমাই যায় কেতিয়াও আঁতৰি নাযায় সেই ৰংবিলাক শান্তিৰ ৰং আকাশী প্ৰেমৰ ৰং সেউজীয়া আনন্দ ৰং বেঙুনীয়া সেই বেঙুনীয়া আকাশী ৰং হালধীয়া সুখৰ ৰং এই সকলোবিলাক মোৰ আত্মাত মিহলি হৈ থাকে এইবোৰ কেতিয়াও নাযায় মোৰ মৃত্যুৰ পিছত মোৰ লগতেই যাব তেওঁৰ পৰা আমি অবিনাশী ৰং পাওঁ তেওঁকেই সত্যম শিৱম সুন্দৰম বুলি কয় তেওঁৱেই সত্য তেওঁ এই কল্যাণকাৰী অৰ্থাৎ শিৱ আৰু তেওঁৱেই সুন্দৰ তেওঁতকৈ আৰু সুন্দৰ কোনো নাই তেওঁৰ পৰা মই এই সত্যক জ্ঞান লাভ কৰিছোঁ তেওঁ দূৰত থাকিও আজি মোৰ অতি ওচৰত তেওঁ মোৰ সকলোতকৈ ভাল বন্ধু তেওঁ মোৰ মই পুনৰ দাবী কৰিছোঁ তেওঁ মোৰ কাৰণ মোৰ হৃদয়ৰ প্ৰতিটো অনুভৱ তেওঁ কৰি আছে মোৰ হৃদয়ৰ কম্পন তেওঁ অনুভৱ কৰি আছে সেয়ে মই দাবী কৰিছোঁ ভগৱান মোৰ কেৱল মোৰ তেওঁৰ স্মৃতিয়ে মোৰ মনৰ ব্যৰ্থ ভাৱবিলাক সম্পূৰ্ণ সমাপ্ত কৰি দিছে মই তেওঁৰ স্মৃতিত থাকি লাহে লাহে মই যি শান্তি অনুভৱ কৰিছোঁ সেই শান্তিৰ মাজলৈ আধুনিক কালৰ যিবিলাক বেমাৰ টেনশ্যন ডিপ্ৰেশ্যন সেইবিলাক মোৰ ওচৰলৈ আহিবলৈ সাহ কৰা নাই সেইবিলাক মোৰ ওচৰলৈ আহিবলৈ কুণ্ঠাবোধ কৰে সেয়েহে মই আপোনালোকক কৈছোঁ ঈশ্বৰ মোৰ কেৱল মোৰ আৰু মই যি অনুভৱ কৰিছোঁ মই সকলোকে জনাই তেওঁলোককো এই অনুভৱটো দিবলৈ অতি ব্যজ্ঞ হৈ আছোঁ কাৰণ আমি সৰ্বশাস্ত্ৰ হেৰিমণিৰ শ্ৰীমদ ভাগৱত গীতা গ্ৰন্থত আমি ঈশ্বৰৰ অবিহনে আমি যে ঈশ্বৰৰ স্মৃতিৰ অবিহনে তেওঁক স্মৰণৰ অবিহনে আমি যে সুখ শান্তি পাব নোৱাৰোঁ সেই কথা সুন্দৰকৈ বৰ্ণনা কৰা আছে ধন্যবাদ